Hey, Mar Mar, how about time for a walk? Hey, boy, such a team, I will not. Hey, boy, khel hai, shoot police khela nahi tu, Mar Mar. Arre, Maria Sutu, chinta koi bole na. Hey, huni jana hai, kabhi ki ghatla shuru hon? Oh, shuru hon, thodao bori. Mo jane chilu hai, yahan tini jana abo. Pise yahan na, shuru aane jo na. Rice, why her photo over with?
দামপুরা দেউতা ইয়াক এবাৰলৈ এৰি দিওঁ ইয়াক আমি সকলোৱে লগে ভাগে মিলি বুজাম আৰু ইয়াৰ পিছতো যদি ই নুবুজে তেতিয়া আমি সকলোৱে লগ লাগি ইয়াৰ বিৰুদ্ধে ব্যৱস্থা লওঁ হয় ৰাইজ এইবাৰৰ কাৰণে ইয়াক যাব দিয়ক ইয়াৰ পিছত যদি এনেকুৱা কৰে হয় ৰাইজ হয় বিহাৰী চাধা কুটা দেখিছে নহয় ই যদি এইবাৰলৈ আকৌ সেইবোৰ কৰে নহয় ইয়াক বিহাৰী চাধা কুটা দি খুটি খুটি মাৰি পেলাম বাপেকে মাত্ৰ এইবাৰলৈ কামৰা ঠিক আছে ৰাইজ আজি তেতিয়াহ'লে ইমানতে শেষ কৰিলোঁ শুনিছ নহয় চন্দ্ৰ ৰাইজে কি ক'লে এইবোৰ যদি তই কৰিছ আৰু কেতিয়াও নকৰিবি হয় হয় গাবুৰা দেউতা মই আগতেও চুৰ কৰা নাই আৰু এতিয়াও নকৰোঁ আপুনি মোক ইয়াৰ পৰা ৰক্ষা কৰাৰ বাবে শত শত প্ৰণাম মই আমনত থমখিনি উভতাই ল'লোঁ ৰাতিৰ সাজ মিলাব লাগিব নহয়